নমস্কাৰ প্ৰাসংগিক প্ৰশ্নলৈ মই পৰেশ মালাকাৰে আপোনালোকক আদৰণি জনাইছোঁ সদ্য সমাপ্ত লোকসভাৰ নিৰ্বাচনৰ ফলাফলৰ পৰা কি ওলাই আহিছে এটা কথা অতি স্পষ্টভাৱে ওলাই আহিছে যে ভাৰতত এতিয়াও গণতন্ত্ৰ জীয়াই আছে ভাৰতীয় মানুহৰ মাজত গণতন্ত্ৰৰ প্ৰতি হাবিয়াস জাগ্ৰ জাগ্ৰত হৈ আছে যোৱা দহ বছৰে মোদীয়ে ভাৰতত সাংবিধানিক গণতন্ত্ৰ আৰু গণতান্ত্ৰিক প্ৰতিষ্ঠানবোৰ ধ্বংস কৰি দেশখনক এক চয়াচৰি ধৰ্মতন্ত্ৰলৈ ৰূপান্তৰিত কৰিবলৈ কিমান কিনো কৰিছিল কিন্তু দেশৰ শিক্ষিত সমাজে আৰম্ভণিৰে পৰা তাৰ বিৰোধিতা কৰি আহিছিল বিৰোধী ৰাজনৈতিক দলবোৰেও তাৰ প্ৰতিবাদ কৰিছিল কিন্তু কংগ্ৰেছ মুক্ত বিৰোধী মুক্ত ভাৰতৰ কথা কৈ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাষ্ট্ৰযন্ত্ৰৰ সহায়ত সকলোকে কঠোৰভাৱে দমন কৰিব বিচাৰিছিল বিভিন্ন কুটকৌশলেৰে বিৰোধীক থানবান কৰি পেলাবলৈ চেষ্টা কৰিছিল মুখ্যধাৰাৰ প্ৰচাৰ মাধ্যমক নিজৰ নিয়ন্ত্ৰণলৈ নিয়ন্ত্ৰণলৈ আনি তাক চৰকাৰৰ মোদীৰ মুখপাত্ৰত পৰিণত কৰা হৈছিল মোদীৰ লগত হাত মিলাইছিল বৃহৎ পুঁজিয়ে আদানী আম্বানীয়ে মূল্য বৃদ্ধি নিবনুৱা সমস্যাই দেশৰ জনসাধাৰণক জলকলা খুৱাইছিল বিমুদ্ধকৰণ ক'ভিডৰ সময়ত আছামবিটে ঘোষণা কৰা তলাবন্ধ আৰু জি এছ টিৰ চিন্তা শূণ্য প্ৰয়োগে জনসাধাৰণৰ জীৱন দুৰ্বিসহ কৰি তুলিছিল চৰকাৰে অনা নাগৰিকত্ব সংশোধনী আইন কৃষি আইনৰ বিৰুদ্ধে ৰাইজ প্ৰতিবাদমুখৰ হৈ পৰিছিল মোদী চৰকাৰৰ ভুল নীতি আৰু কাৰ্যকলাপৰ বিৰুদ্ধে জনসাধাৰণ বিক্ষুব্ধ হৈ পৰিছিল কিন্তু চৰকাৰে বল আৰু হেঁচা প্ৰয়োগেৰে সকলোৰে মুখৰ মাত বন্ধ কৰিব বিচাৰিছিল মোদীৰ এই দমনৰ বিৰুদ্ধে বিক্ষিপ্তভাৱে বিভিন্ন ঠাইত প্ৰতিবাদ প্ৰতিৰোধ হৈছিল কিন্তু এগৰাকী ব্যক্তিয়ে আৰম্ভণিৰে পৰা মোদী ৰাজাৰ বিৰুদ্ধে অতি স্পষ্টভাৱে প্ৰতিবাদ কৰিছিল তেওঁ আছিল ৰাহুল গান্ধী বিশেষকৈ দুহেজাৰ বাইছ চনত ৰাহুল গান্ধীয়ে কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ আৰম্ভ কৰা ভাৰত জোৰো যাত্ৰাই সাধাৰণ মানুহৰ মাজত এক জনজাগৰণৰ সৃষ্টি কৰিছিল এক আশাৰ এক ভৰষাৰে জন্ম দিছিল তাৰপিছত দুহেজাৰ চৌব্বিছ চনৰ নিৰ্বাচনৰ ঠিক আগে আগে তেওঁ পুনৰবাৰ সন্ত্ৰাসজঁট জড়িত মণিপুৰৰ পৰা মুম্বাইলৈ আৰম্ভ কৰিছিল ভাৰত জোৰো ন্যায় যাত্ৰা এই যাত্ৰাইও জনসাধাৰণৰ পৰা অভূতপূৰ্ব সঁহাৰি পাইছিল নিৰ্বাচনৰ ঠিক আগে আগে বিৰোধী ৰাজনৈতিক দলবোৰক লৈ ইণ্ডিয়া এলায়েন্স গঠন কৰিছিল কিন্তু আৰম্ভণিৰ পৰা ইণ্ডিয়া এলায়েন্সৰ মাজত ভাঙোন আনিবলৈ বিজেপিয়ে চি বি আই ই ডি আদি চৰকাৰী সংস্থাসমূহ ব্যৱহাৰ কৰি নানা ষড়যন্ত্ৰ কৰিছিল ইতিমধ্যে নিৰ্বাচনৰ ঠিক আগে আগে অযোধ্যাত অৰ্ধ সমাপ্ত ৰাম মন্দিৰ উদ্বোধন কৰি ৰামৰ নামত মোদী ভোটযুদ্ধত নামিছিল সকলোৱে ভাবিছিল জনসাধাৰণৰ মাজত ধৰ্মীয় উন্মাদনাৰ সৃষ্টি কৰি বিভাজনবাদী ৰাজনীতিৰে এইবাৰো মোদীয়ে নিৰ্বাচন জিকিব নিৰ্বাচনৰ ডিম চবু চমু চাপ চমু চাপি আহিছিল এইবাৰ যেন নিৰ নিৰ্বাচন একপক্ষীয় হ'ব তেনে এটা আশংকা কৰা হৈছিল কিন্তু নিৰ্বাচনী প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ লগে লগে জনসাধাৰণৰ মাজত কিবা এটা হৈছিল মোদীৰ অত্যাচাৰত অতিষ্ঠ হোৱা জনসাধাৰণে কিবা এটা কৰিব বিচাৰিছিল তেওঁলোকে মানে দলীয় আনুগত্য নথকা শুভচিন্তক লোকসকলে ইণ্ডিয়া এলায়েন্সৰ জয়ী জয়ী হোৱাৰ সম্ভাৱনা থকা প্ৰাৰ্থীসকলৰ নিৰ্বাচনী প্ৰচাৰত সক্ৰিয় ভূমিকা ল'বলৈ আগবাঢ়ি আহিছিল সমগ্ৰ ভাৰতবৰ্ষৰ নাগৰিক সমাজ এই নিৰ্বাচনত জড়িত হৈ পৰিছিল তেওঁলোকক প্ৰতিনিধিত্ব কৰিছিল অজস্ৰ ডিজিটেল মঞ্চ আৰু ইউ ইউটিউবাৰে এই ক্ষেত্ৰত আমি বিশেষকৈ ৰাবিছ কুমাৰ ধ্ৰুৱথী অজিত আঞ্জুম আকাশ বেনাৰ্জী পূৰ্ণ প্ৰসীন বাজপেয়ী ডি বি নিউজ ফ'ৰ পি এম আদিৰ কথা উল্লেখ কৰিবই লাগিব ইয়াৰ উপৰিও এই নিৰ্বাচনত দি ৱেৰ স্ক্ৰল কাৰাভান নিউজ লণ্ড্ৰি ৰিপৰ্টাৰ্ছ কালেক্টিভ আদিৰ ভূমিকাও আছিল গুৰুত্বপূৰ্ণ নিৰ্বাচনৰ প্ৰতিটো পৰ্যায়ৰ সময়ত ভাৰত অভিযানৰ ৰাষ্ট্ৰীয় আহায়ক যোগেন্দ্ৰ যাদৱৰ নিৰ্বাচনী সমীক্ষা আৰু পূৰ্বানুমানেও ভাৰতৰ জনসাধাৰণক বিশেষকৈ উৎসাহিত কৰিছিল তাৰমানে কি হৈছিল এফালে ভাৰতীয় জনতা পাৰ্টী আৰু মোদীৰ লগত আছিল ধনী উদ্যোগপতি ৰাষ্ট্ৰযন্ত্ৰ আৰু মুখ্যধাৰাৰ প্ৰচাৰ মাধ্যম আৰু আনফালে ইণ্ডিয়া এলায়েন্সৰ লগত আছিল বিকল্প প্ৰচাৰ মাধ্যম আৰু জনতা ভাৰতৰ নিৰ্বাচন আয়োগে নিজৰ নিৰপেক্ষতা বৰ্জন কৰি নিৰ্লজ্জভাৱে আৰম্ভণিৰে পৰা বিজেপিৰ বহতীয়াৰ দৰে কাম কৰিছিল এনে প্ৰতিকূল অৱস্থাৰ মাজতো এই নিৰ্বাচনত ৰাইজে মোদীৰ ৰথৰ গতিশ্লথ কৰি দিছিল এইবাৰ এইবাৰ চাৰ্চপাৰ ধনি দিয়া মোদীয়ে চৰকাৰ গঠন কৰাৰ জোখাৰে একক সংখ্যগৰিষ্ঠতা যোগাৰ কৰিবই নোৱাৰিলে যোগেন্দ্ৰ যাদৱে কোৱাৰ দৰে মোদীৰ ৰথ দুহেজাৰ দুশ চল্লিছতে ৰৈ গ'ল এনে লাগিছে মোদীৰ জয় যেন পৰাজয় আৰু ইণ্ডিয়েলেঞ্চৰ পৰাজয় যেন জয় এতিয়া চৰকাৰ গঠন কৰাৰ কোচ কাজ চলিছে ভাৰতীয় জনতা পাৰ্টীয়ে বহুমত পোৱা নাই যদিও এন ডি এ যি বহুমত পাইছে মোদীয়ে হয়তো আকৌ কেন্দ্ৰত চৰকাৰ গঠন কৰিব কিন্তু এইখন মোদীৰ চৰকাৰ নহ'ব এইখন এন ডি এৰ চৰকাৰ হ'ব গতিকে আগৰ দৰে এইবাৰ মোদী চাহৰ মই মতালি নচলিব এতিয়া ইণ্ডিয়া এলেঞ্চে কি কৰিব মই ভাবোঁ তেওঁলোকে টানি আজৰি চৰকাৰ গঠন কৰাৰ সলনি গণতন্ত্ৰ আৰু সাংবিধানিক প্ৰমূল্য পুনৰুদ্ধাৰ কৰাৰ কাৰণেহে তাৰ সংগ্ৰামতহে বেছিকৈ লগা উচিত সেই সংগ্ৰামে তীব্রতর করা উচিত ধন্যবাদ